বিবাহ অনুষ্ঠানত নৃত্য গীত কৰি ভাইৰেল হোৱাৰ দৃশ্য আপুনি বহুত দেখিলে। আজি আমি আপোনালোকক দেখুৱাম এক বিবাহৰ মাংগলিক অনুষ্ঠানেৰে জড়িত এক বিশেষ পৰম্পৰা। প্ৰথমে আপুনি এই দৃশ্যলৈ মন কৰক। এয়া হৈছে দক্ষিণ কামৰূপৰ দৃশ্য। দক্ষিণ কামৰূপৰ কুকুৰমাৰা গাঁৱৰ জিতু দাসৰ বিবাহ অনুষ্ঠানত দেখিবলৈ পোৱা গৈছে এই বিশেষ দৃশ্য। সমাজৰ ৰীতি নীতি অনুসৰি বিবাহ অনুষ্ঠানৰ পূৰ্বে এনেদৰেই দৰাৰ সখীয়েকক বাসগৃহৰ পৰা ৰাইজে বেণ্ড পাৰ্টিৰে সাজ সজ্জা কৰি আদৰি আনিলে বিশেষভাৱে সজ্জিত এখন ঠেলাত। এইসমূহ দৃশ্য জিতু দাসৰ বিবাহ অনুষ্ঠানৰ সখী সোণেশ্বৰ কৈবৰ্তক আদৰি অনাৰ বাবে। পূৰ্বৰ পৰম্পৰা অনুসৰি কুকুৰমাৰা গাঁৱৰ কৈবৰ্ত সম্প্ৰদায়ৰ লোকসকলৰ মাজত দেখিবলৈ পোৱা গৈছে এই সখী বৰণৰ পৰম্পৰা। আজি সঁচাকৈয়ে আমাৰ কাৰণে খুব আনন্দৰ দিন, কিয়নো মোৰ সখাৰ বিয়া, আজি সখা জিতু দাসৰ আজি বিয়া। আৰু যিহেতুকে আমাৰ গাঁৱত, আমাৰ দক্ষিণ কামৰূপৰ গাঁও অঞ্চলবিলাকত যিহেতুকে আমাৰ সখা বৰা এটা বিশেষ ৰীতি নিয়ম আছে, সেই নিয়ম অনুযায়ী মোৰ সখায়ে আদৰিবলৈ ঠেলা গাড়ী এখন মানে ধুনীয়াকৈ সজাই কিনে দি পঠাই দিছে। এনে ক'বলৈ কিন্তু ঠেলা হয়, কিন্তু এইখন আমি আজিৰ দিনটোত এখন মানে ৰজাৰ ৰথতকৈও মানে ডাঙৰ এটা মানে উপহাৰ হিচাপে মই গ্ৰহণ কৰিছোঁ। এই সুযোগতে সখা জিতু দাসক মই ধন্যবাদ জনাইছোঁ আৰু বিয়াৰ তেওঁৰ সুকলমে যাওক আৰু ভৱিষ্যত জন বিয়াৰ দিনবোৰো যাতে ভাল হয় এইটোৱে মই কামনা কৰিছোঁ। ছয়গাঁৱৰ পৰা ধ্ৰুৱজ্যোতি দাস, অসম লাইভ 24।